জয়মতী কুঁৱৰীৰ লগত আমাৰ প্ৰতিজন অসমীয়াৰে এটা খুব গভীৰ আবেগ জড়িত হৈ আছে। বোকাখাত জ্যোতিপুৰৰ নিত্যানন্দ বৰদলৈদেৱৰ পৰা যেতিয়া আমি এই গীতটি সংগ্ৰহ কৰিছিলোঁ, সেই গীতটি নতুনকৈ সুৰ কৰোঁতে ইমন আৰু আমাৰ এটাই লক্ষ্য আছিলে যে সেই আবেগখিনি এই সুৰটোত ধৰি ৰখাটো। এই গানটো 1948 চনতে মই পোৱা। সেই সময়ত মই শিৱসাগৰ গভৰ্ণমেণ্ট হাইস্কুলত শিক্ষা গ্ৰহণ কৰি আছিলোঁ। সেই 1948 চনতে মেট্ৰিক পৰীক্ষা দিবলৈ শিৱসাগৰৰ মোৰ সম্পৰ্কীয় দাদা এজন যোৰহাটত প্ৰাইভেটকে পৰীক্ষা দিবলৈ আহিছিলে। তেওঁৰ লগত প্ৰায় 10-12 মেট্ৰিক দিয়া ল'ৰা পৰীক্ষা দিছিলোঁ। পৰীক্ষা শেষ হোৱাৰ দিনাখন তেওঁলোকে কেম্প ফায়াৰ কৰিছিলে। সেই সময়তে এজন ল'ৰাই এই গীতটো পৰিৱেশন কৰিছিলে। মোৰ সেই সম্পৰ্কীয় দাদাজনে সেইটো নোট কৰি লৈ গ'ল। তেওঁ এই গীতটো মোৰ আগত গাইছিলে আৰু সেই গাঁৱতেই মোৰ সেই গানটো মুখস্থ হৈ গ'ল। মই এতিয়ালৈকে গানটো লিখিভাৱে থোৱা নাই, মোৰ স্মৃতিতে সেই গানটো থাকিলে। পিছত যেতিয়া গীতটি আমি গাবলৈ চেষ্টা কৰিলোঁ, বাৰে বাৰে গাওঁ বাৰে বাৰে গাওঁ, ঠিক ধৰিব নোৱাৰোঁ যে গানটো মানে হোৱা নাই, কিবা এটা যেন অভাৱ আছে। মুম্বাইত যেতিয়া ডাবিং কৰিবলৈ গ'লোঁ তেতিয়া ডাবিং চুপাৰভাইজাৰ হিচাপে সুকুমাৰ দত্ত আছে। সুকুমাৰ দত্তই সেই ৰাস্তাটো দেখুৱাই দিলে। মোক ক'লে যে তই আজিলৈকে যিমান গান গালি চব পাহৰি যা, তোৰ আচল অনুভূতিজনী উলিয়াই জয়মতী, এটা সুদীৰ্ঘ দিনৰ প্ৰচেষ্টা। গীতটো যিহেতু কথা প্ৰধান গীত, গতিকে কথাখিনিৰ ওপৰত প্ৰাধান্য ৰাখি গীতটো সংগীতেৰে সজোৱা হৈছে। যিহেতু গীতটো মই খুব সাধাৰণভাৱে ৰাখিম বুলি ভাবিছিলোঁ, তেনেকৈ ভাবিয়েই ঋতুদাৰ লগত বহি লৈ পেলাই গীটাৰখিনি ডিজাইন কৰা হৈছে। গীটাৰখিনি যেতিয়া আমি ডিজাইন কৰিছিলোঁ তেতিয়া আমি বহুত কথাই চাবলগীয়া হৈছিলে। প্ৰথম হ'ল ইয়াৰ এটা হিষ্টৰিকেল ভেলু আছে। সেইকাৰণে গীটাৰ যেতিয়া বজাম তুমি বেছি গীটাৰিষ্টৰ গীটাৰ হ'ব নোৱাৰিব, আৰু অলপ মডাৰ্ণিটিও থাকিব লাগিব, এনভাইৰনমেণ্টো দিব লাগিব। আৰু ইমনে এখেতক বহুতখিনি সহায় কৰিছিলে। আমি যোৰহাটৰ জাবালি খাউণ্ড দাদাই বহুত সহায় কৰিলে, আমাক ডাইৰেক্ট কৰিলে ভিডিঅ'টো। অনুভূতি কাকতিৰ কণ্ঠৰ গীতটো ইমানেই মৰ্মস্পৰ্শী হৈছিল যে গীতটোৰ ভিডিঅ' নিৰ্মাণ কৰিবলৈ যাওঁতে বিশেষ কষ্ট হোৱা নাছিল। কথা সুৰ খুবেই হৃদয়স্পৰ্শী আছিল। চকুৰ আগত ভাহি উঠা কথাখিনি মাত্ৰ উপস্থাপন কৰিবলৈ চেষ্টা কৰিছিল। এই গোটেই ভিডিঅ'টো প্ৰস্তুত কৰাত বহুত মানুহে আমাক সহায় কৰিছে। এই গোটেই সহায়ৰ হাতখিনি আগবঢ়োৱাৰ কাৰণে আমি সকলোৰে ওচৰত কৃতজ্ঞ। নাই কোনো ৰাণী, নাই কোনো দাতা।
দিলে তাতে বেদনার অশ্রু জল সতিলে কখন Satire Gokor.